हाय एवरीवन, वेलकम बैक टू माय चैनल। आशा करिछो आपोनालोक ভালে আছে। আপোনালোকে গম পায় যেহেতু এইকেইদিন বৰখন ৰোদ হৈ আছে, ডাউৰিয়া বতৰ, কৰিবলে একো নাই। এনাই লগতে দিনটো এনেকে কটাও। এনাই এতিয়া তামোল কাটিছে, তামোল খাইও আছে আৰু আকৌ খাবলে ৰেডি কৰি লৈছে আৰু তামোল কাটি থবলে নিজে খাবলে, হয় নাই? এনাই কেখন কাটিলে এতিয়া লাগে? अच्छा, काटो काटो। यात इतिया अमर एनाय आरो राहुलर किबा एटा तर्क बितर्क होय आसे। ইমান হাহিরে কি চাইছে ন এনাই মুখ? ইমান ধুনিয়া দেখিছো আগতো ভাই কানে চাই হয় নে হনক না? আজি মু বহুত দোকান মাছ সাটনি খাব মন গছে, গধুলিকে বনাই দিব। হ্যাঁ, কি দি বনি বনাই দিব লাগা জেনেকে বনাই আপুনি বনাই দিব। হ্যাঁ, হব না? হব। এনাই আৰু খুড়া আৰু ৰাহুলে মিলি দোকান মাছ সাটনি বনাব লৈছে ইতিয়া। আৰু এতিয়া আৰু পুৰা শুকান মাছখিনি লৈ আৰু এনাই পিচিব লাগি গৈছে ডমাথম হলে আৰু চাটনিখিনি। আপোনালোকে গম পায় গোটেই দিনটো আজি ডাউৰিয়া কৰি আছিল, সো সেইকাৰণে বোৰ ফিল কৰিছিলোঁ, তেনেকেই দিনটো কটালোঁ। আৰু আজি মোৰ শুকান মাছ খাবলৈ বিৰাটেই মন আছে। এনাই দিনতে কৈ থৈছিলোঁ যে শুকান মাছৰ কিবা এটা ৰেচিপি বনাবলৈ। তেওঁ এতিয়া জুইশালত খুড়াৰ লগত মিলি শুকান মাছৰ চাটনি বনাব লৈছে আৰু মই নাগা চিকেন কাৰী ৰেচিপি এটা বনাম। বহুতেই স্পেচিয়েল হয় আৰু বহুতেই টেষ্টি হয়। মই কেনেকৈ বনাম আপোনালোকক দেখুৱাম আহক। আজি চিম্পল ৰেচিপি এটা বনাব লৈছোঁ, নাগা চিকেন কাৰী। ইয়াত মই হাৰ্বছবোৰ ইউজ কৰিম আৰু চিম্পল ডিছ হয়, বহুতেই টেষ্টি হয়। মই অলপ মাষ্টাৰ্ড অইল ইউজ কৰিলোঁ, তাৰপিছত চিকেনখিনি ঢালি দিলোঁ, আপোনালোকে দেখি পাইছেই। অলপ ভালকৈ ফ্ৰাই কৰি ল'ম এতিয়া। ইয়াত এতিয়া মই আলু এড কৰিছোঁ, নিমখ অলৰেডি দিয়াই আছে চিকেনত। একচুৱেলি শ্লো কম হিটত বনাই থাকিব লাগে, তেতিয়া ফ্লেভাৰটো বেছি আহে। মই সেইকাৰণে অলপ ল' হিট কৰি দিছোঁ, তাৰপিছত ঢাকি দিম 15 মিনিটছৰ কাৰণে। 15 মিনিট হৈ গ'ল, মই এতিয়া ঢাকনিখন আঁতৰাই দিম। এতিয়া মই বিলাহী এড কৰি দিম। বিলাহীটো মই এনেকৈ দুফাল কৰি লৈছোঁ, এইটো সিজাৰ পিছত মই মেশ কৰি দিম একচুৱেলি, সেইকাৰণে মই এনেকৈ ডকা ডকাকৈ দি দিছোঁ। বিলাহীটো অলমষ্ট সিজি গৈছে, তো এতিয়া বিলাহীটো ওলাই কিনে মই মেশ কৰি ল'ম। এইখিনি কেৰাহীৰ পৰা ওলাই ল'লোঁ আৰু এয়া নগা ৰচুন হয়, এয়া আদা কুটি থৈছোঁ আৰু শুকান বীজ জলকীয়া, কেঁচা বীজ জলকীয়া। আদাখিনি মই নিপিছোঁ, এনেকেই দি দিম। খালি নগা ৰচুন, শুকান বীজ জলকীয়া আৰু কেঁচা বীজ জলকীয়া আৰু বিলাহীখিনি একেলগতে মই খুন্দি ল'ম, তাৰপিছত মই মাংসখিনি দি দিম। যিহেতু মোক ইমানকৈ ফাইন পিচ নালাগে, এনেকুৱা হ'লেও হ'ব। এতিয়া মই এইখিনি চিকেনত ঢালি দিম। এইখিনি ভালকৈ মিক্স কৰি দিম। কালাৰটো দেখিছে ইমান ধুনীয়া আহিছে। এইখিনি মই মেজেঙা গুটি আৰু ধনিয়া গুটি লৈ লৈছোঁ, এইখিনি মই পাউডাৰ কৰি মাংসখিনিতে ঢালি দিম লাষ্টত ফ্লেভাৰৰ কাৰণে। এইখিনি গুড়ি কৰি ল'ম ইয়াতে। ৰেচিপিটোত মই ভোট চাউল ইউজ কৰিম, বহুতৰ লগত নাথাকিব পাৰে। আপোনালোকে এনেই নৰ্মেল ভোট জলকীয়া নিমখৰ লগত পাউডাৰ কৰি থৈ দিব, তেতিয়া মানে নাগা ডিছত ইউজ কৰিব পাৰে আৰু। মোৰ ওচৰত আছে কাৰণে মই ভোট চাউলটো ইউজ কৰিম আৰু। এতিয়া মই অলপ
গৰম পানী দি দিম বেছি নহয় অকণমান এই উতলি থকা মাংসখিনি যেতিয়া মই আদাখিনি এড কৰি দিম স্লাইচ কৰা ওচৰত অলৰেডি ৰচুন আদা জলকীয়া পেষ্ট আছে আগতীয়াকৈ দিয়া নাছিলোঁ কাৰণ আগতীয়াকৈ দি দিলে পেষ্টটো মানে লাগি ধৰে এতিয়া দি দিলে বহুত ষ্ট্ৰং ফ্লেভাৰ আহিব আৰু বিৰাটেই টেষ্টি হয় দেৰিকৈ দিলে ওৱান স্পুন ইউজ কৰিছোঁ এতিয়া ভালকৈ এইখিনি মিক্স কৰি দিম কালাৰটো বিৰাটেই ধুনীয়া হৈছে এতিয়া মই ধনিয়া আৰু মেজেঙা গুটিখিনি পাউডাৰ কৰি দিছিলোঁ এইখিনি ভালি দিম এতিয়া লাষ্ট এই মই এই হাৰ্বছখিনি এড কৰি দিম নগা ৰচুনৰ পাত আদা পাত তাৰপিছত মচলা পাতখিনি মই এতিয়া দি দিম বহুতেই ষ্ট্ৰং ফ্লেভাৰ হয় আৰু নাগা ডিছটো বিৰাটেই টেষ্টি হয় এইখিনি দিবই লাগে একচুৱেলি এই ডিছটোত মেইন ইনগ্ৰিডিয়েণ্ট হয় ফাইনেলি মোৰ ডিচ ৰেডি হৈ গ'ল দেখিছেই ভালকৈ মিক্স কৰি দিম এয়া ফাইনেলি চিকেন ৰেডি হৈ গ'ল এতিয়া লাষ্ট একদম লাষ্ট ইনগ্ৰিডিয়েণ্ট হ'ল শুকান খৰিচা বা কেঁচা খৰিচাও দিব পাৰে সেইটো দি দিম তো গোন্ধটো আৰুৱেই ষ্ট্ৰং হৈ উঠিব দেখি ইমান ভাল লাগিছে খায়ো বিৰাটেই টেষ্টি আপোনালোকেও ট্ৰাই কৰিব ডিচটো আপোনালোকে যদি মোৰ ব্লগটো চাই ভাল পালে তেনে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব যিসকল নতুন আহিছে মোৰ চেনেলটোলৈ দ্য নৰ্থ ইষ্ট গাৰ্ল ডু ছাবস্ক্ৰাইব মাই চেনেল এণ্ড থেংকছ ফৰ ৱাচিং টেক কেয়াৰ বাই